নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ এই চেনেলটোলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। এই ভিডিঅ'টোৰ জৰিয়তে কেনেকৈনো পেনড্ৰাইভত ফটো ব্যৱহাৰ কৰিব পাৰি আজি তাকে দেখুৱাম। তাৰ আগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো টিপি দিব, যাতে মোৰ ভিডিঅ'সমূহৰ ন'টিফিকেশ্যনবোৰ পাই থাকে। আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। তাৰ কাৰণে আপোনালোকৰ নিজৰ মন পচন্দৰ অনুসাৰে ফটো এখন চিলেক্ট কৰি ল'ব। ফটোখন ডেস্কটপত ৰাখি ল'ব এনেকৈ মোৰ নিচিনাকৈ। তাৰপিছত মাউচত ৰাইট ক্লিক টিপিব, তাৰপিছত এডিটত যাব, এডিটত গৈ ফাইলত যাব, ফাইলত গৈ পেলাই ছেভ এজত ক্লিক কৰিব। তাৰপিছত BMP পিকচাৰ বুলি আছে তাত ক্লিক কৰি দিব। তাৰপিছত আপোনালোকে যিকোনো এটা নাম দি ছেভ কৰি ল'ব পাৰিব। তাৰপিছত তলত এনেকৈ 24 বিট বুলি আহিব, তাৰপিছত আপোনালোকে ছেভ কৰি ল'ব। তাৰপিছত আপোনালোকে ডেস্কটপত মন কৰিব, এনেকৈ মই এই বুলি ছেভ কৰিছিলোঁ কাৰণে এই বুলি আহিছে আৰু আগৰখন ডিলিট কৰি দিব। তাৰপিছত আপোনালোকে নোটপেড অন কৰি ল'ব। তাৰ কাৰণে ৰাইট ক্লিক টিপিব, ৰাইট ক্লিক টিপি নিউ যাই পেলাই তাত ৱৰ্ড টেক্সট ডকুমেণ্ট যে আছে তাত ক্লিক কৰি দিব। তাত আপোনালোকে ব্ৰেকেট দিব, দুটা ব্ৰেকেটৰ মাজত লিখিব লাগিব। ব্ৰেকেট দি আপোনালোকে লিখিব অটো ৰান, AUTORUN। তাৰপিছত এণ্টাৰ মাৰি তললৈ যাব, তলত লিখিব আইকন, তাৰপিছত স্পেচ দিব, স্পেচ দি ইকুৱেল চিন দিব, ইকুৱেল দি আকৌ স্পেচ দি পেলাই ফল্ডাৰটো আপোনালোকে যি বুলি ছেভ কৰিছিলে তেনেকৈ সেইটো দিব। মই এই বুলি ছেভ কৰিছিলোঁ, এই দিছোঁ। তাৰপিছত আপোনালোকে ডট দিব, ডট দি BMP বুলি ছেভ কৰিব। ছেভ কৰিবলৈ আপোনালোকে ফাইলত যাব, ফাইলত গৈ ছেভ এজত যাব, ছেভ এজত গৈ পেলাই আপোনালোকে ফাইল নেমটো অটো ৰান বুলি লিখিব। অটো ৰান বুলি টাইপ কৰি হোৱাৰ পিছত .INF বুলি টাইপ কৰিব। তাৰপিছত তলত টেক্সট ডকুমেণ্ট যে আছে তাত অল ফাইল বুলি চিলেক্ট কৰিব। তাৰপিছত ছেভ কৰি ল'ব। তাৰপিছত ডেস্কটপত মন কৰিব এনেকুৱা আইকন এটা দেখিব, অটো ৰান বুলি আছে, আৰু আগত যে ফটোখন এডিট কৰি লৈছিলে সেই ফটোখন আৰু অটো ৰানটো পেনড্ৰাইভত ছেভ কৰি ল'ব, কপি কৰি পেলাই পেষ্ট কৰি ল'ব। পেনড্ৰাইভটো কম্পিউটাৰত সোমাই ল'ব। তাৰপিছত আপোনালোকে দেখিছে গোটেইকেইটা ফল্ডাৰৰ আইকনটো একেই। তাৰপিছত এই এডিট যে কৰিছিলে ফটোখন আৰু আইকনটো আপোনালোকে পেনড্ৰাইভত ছেভ কৰি ল'ব। ছেভ কৰাৰ পিছত আপোনালোকে দেখিব আপোনালোকৰ ফটো আইকন লাগি যাব। এনেকৈ কপি কৰিব, কপি কৰি পেলাই পেনড্ৰাইভটো অন কৰিব, তাত এনেকৈ পেষ্ট কৰি দিব। এয়া হৈ গৈছে। তাৰপিছত আপোনালোকে পেনড্ৰাইভটো এবাৰ উলিয়াই দিব। উলিয়াই দিয়াৰ পিছত পেনড্ৰাইভটো আকৌ এবাৰ লগাই দিব, তেতিয়া আপোনালোকে দেখিবলৈ পাব। এয়া চাওক, মোৰ পেনড্ৰাইভটোত মই লগোৱা ফটোখন আইকন হিচাপে লাগি গ'ল। এনেকৈ আপোনালোকে আপোনালোকৰ ফটো এখন আইকন হিচাপে লগাই ল'ব পাৰিব। আৰু এই আইকন দুটা আপোনালোকে হাইড কৰি যদি ডিলিট কৰে তেতিয়া আইকনটো নাইকিয়া হৈ যাব। তাৰ কাৰণে আপোনালোকে এই দুটা প্ৰপাৰ্টিছত যাব, প্ৰপাৰ্টিছত গৈ পেলাই হিডেন বুলি আছে তাত গৈ এপ্লাই কৰিব, তাৰপিছত অ'কে কৰি দিব। তাৰপিছত চাওক এয়া নাইকিয়া হৈ গৈছে। এনেকৈ থ'ব পাৰিব আপোনালোকে, তেতিয়া কোনেও ডিলিট কৰিব নোৱাৰে। যদি পেনড্ৰাইভটো ফৰ্মেট মাৰি দিয়ে আগৰ দৰে আইকন নোহোৱা হৈ যাব, প্ৰথমতে যেনেকুৱা আছিল তেনেকুৱা হৈ যাব।
যদি হাইড হৈ থকা ফাইলটো চাব বিচাৰে তেনেহ'লে ভিউছত যাব, ভিউছত গৈ হিডেন আইটেম আছে তাত ক্লিক কৰিব, এনেকৈ দেখিবলৈ পাব। আকৌ টিকটো আঁতৰাই দিব, তেতিয়া আকৌ এনেকৈ নাইকিয়া হৈ যাব। যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ।